हेलो फ्रेंड्स, नमस्कार। मैं मोर चेनेल हिमास रेसिपीज एंड ब्लॉग्स स्वागत जानसो। आज मैं आपल स्वादलगा रेसिपी एट लिश कोमल सजना कि दौरे आलू मिक्स कर पे शुकानक भाजब पारि सीट मैं देखाम आपलक आज यू बड़ स्वादलगा है जीतुक इतना सजनार बतर सीकार मैं ये रेसिपी दीम भाविल बोलोसन तारबाद कि लगे मैं अपना देखाई दूँ। मैं इते प्राय 250 ग्राम मान सजना लैसो आलू दुटा सर सरक मैं कटि लैसो आन इते दुटा पियाज सर सरक कटि लैसो दुटा शुकान जलकिया तेजपात दुटा आदा नहर अलपमान और बिलाही सर बिलाही एटा मैं कटि लैसो और ये लैसो मैं जालुक जीरा धनियार गुड़ा प्राय डेर चामच मान लैसो और यू काश्मीरी जलकियार गुड़ा हालधी अलपमान लैसो और निमख लैसो आन मैं केराही एटा मैं तेल बहाय दिम आपनालोकक मैं देखुवाय आसो। এতিয়া মই এটা কেৰাহীত এয়া মই তেল বহাই দিছো আৰু তাতে মই পিয়াজখিনি শুকান জলকীয়া আৰু তেজপাত বহাই দিলো। লগতে আদা নহৰু পেষ্টখিনিও দি দিলো। এতিয়া এই পিয়াজ আদা নহৰু শুকান জলকীয়াখিনি মই ভজা হল ताते मैं एया जालुक जीरा धनियार गुड़ा हालधी अलग काश्मीरी जलकियार गुड़ा खिनि आको ए बिलाही खिनि याते मैं दिलो एखिनि अलग मैं भाजी अलग मैं भाजी लगे लगभग এখিনি মোৰ অলপ ভজা হৈছে তাতে মই এতিয়া এই সজনাখিনি দি দিম আলুখিনিও দি দিলো আৰু নিমখ আন্দাজ মতে দি দিম জুইটো এতিয়া অলপ কমাই ৰাখিব। এটো খাবলৈকে বৰ টেষ্টি লাগে। এতিয়া এইখিনি মই অলপ সময় ঢাকন মাৰি ফেলে ভাজিবলৈকে দিম। এইদৰে আপোনালোকে মাজে মাজে ঢাকনি আঁতৰাই লৰাই থাকিব। কোমল সজনা দি বনালে বেছি টেষ্টি লাগে। মই ইয়াতে পানী দিম। পানী দি সিজাৰ পাছত পানীখিনি একেবাৰে নোহোৱা কৰি পেলাম। এতিয়া ইয়াতে মই পানী অলপ ঢালি দিম। এতিয়া মই অলপ সময়ৰ কাৰণে সিজিবলৈকে ঢাকনি মাৰি ফেলে থৈ দিম। এতিয়া এয়া মোৰ গোটেইখিনি পানী এতিয়া সিজিবলৈকে লৈছে। এই পানী যিমানখিনি আছে মই গোটেইখিনি সিজাই দিম। মোৰ এইবিলাক সিজি গৈছে, সজনা আলু সিজি গৈছে। এতিয়া এয়া মোৰ গোটেইখিনি হৈ গ'ল, পানীবিলাক সিজি গৈছে। তাতে মই এতিয়া এই ধনিয়া পাত অলপমান দি দিছোঁ। এতিয়া মই গেছটো অফ কৰি দিওঁ।
এতিয়া এইটো মোৰ সজনা আলু দি পেলাই বনোৱা মোৰ চব্জিখন হৈ গৈছে। ইয়াতে বেছি পানীৰে জোল ৰাখিব নালাগে, শুকানকৈ কৰিব লাগে। বিলাহী অলপমান দি ভাল লাগে, আপোনালোকেও বনাই চাবচোন। যদি ভাল লাগে তেনেহ'লে মোক লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰিব বুলি মই আশা ৰাখিলোঁ।